নমস্কাৰ এটা খবৰৰ হৈতে ষ্টুডিঅ'ত মই মনি অসম মেঘালয় সীমান্ত এলেকা পৰিদৰ্শন কৰে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ প্ৰাচাৰ্যই আৰু তেওঁলোকে সীমান্তত উপস্থিত হৈ সীমা সমস্যাৰ বুজ ল'লে আৰু এই আছুৰ দলটোৰ উপস্থিত থাকে সভাপতি দীপাংকৰ নাথ আৰু সম্পাদক শংকৰজ্যোতি বৰুৱা আৰু লগতে বহুকেইটা সংগঠনৰ নেতাসকল আৰু তেওঁলোকে তাত উপস্থিত হৈ মত বিনিময় কৰে অসম মেঘালয় সীমান্তৰ এলেকা পৰিদৰ্শন কৰে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ প্ৰাচাৰ্যই অসম মেঘালয় সীমান্তৰ এলেকা পৰিদৰ্শন আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ প্ৰাচাৰ্য সীমাৰ সমস্যা বুজ ল'লে আছুৰ মুখ্য উপদেষ্টাগৰাকীয়ে আছুৰ দলটোৰ সভাপতি দীপাংকৰ নাথ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ লগতে ৰাভা ছাত্ৰ সন্থা গাৰু ছাত্ৰ সন্থা বড়ো ছাত্ৰ সন্থা আৰু গোৰ্খা ছাত্ৰ সন্থা সংগঠনৰ কৰ্মী লগতে ভালেকেইজন উপস্থিত থাকে আৰু সীমান্তবাসীৰ সৈতে মত বিনিময় কৰে উপদেষ্টাগৰাকীয়ে তেখেতৰ এই সময়ছোৱাত আঠিয়াবাৰী থুঠিয়াপাৰা হাঁহিম বজাৰ গিঞ্জা আৰু আমা গাঁও গোসানীমাৰা আদি অঞ্চল পৰিদৰ্শন কৰে আছুৰ মুখ্য উপদেষ্টাগৰাকীয়ে আমাক খুন্দি আছে এই লতা মঙ্গেশকাৰ আমাৰ মাজৰ পৰা নোহোৱা হ'ল এই কথাটোৱে আমাক বাৰে প্ৰতি খুন্দি আছে তথাপি পূৰ্ব নিৰ্ধাৰিত কাৰ্যসূচী আছিল আমি সদৌ অসম ছাত্ৰ সন্থা নিখিল বড়ো ছাত্ৰ সন্থা নিখিল ৰাভা ছাত্ৰ সন্থা সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা আৰু সদৌ অসম গাৰু ছাত্ৰ সন্থা আমি গোটেইকেইটা সংগঠনৰ আমি একেলগে আহিছিলোঁ অসম চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমাক আলোচনালৈ মাতিছিল আলোচনালৈ মাতি আমাক জনাইছিল যে অসম মেঘালয়ৰ সীমা সমস্যাৰ স্থায়ী সমাধানৰ কাৰণে তেখেতসকলে আলোচনাৰ জৰিয়তে প্ৰক্ৰিয়া আৰম্ভ কৰিছিল আৰু আমাক জনাইছিল যে 2011 চনৰ পিছত আৰু দাবী ডুবা তেওঁলোকে গ্ৰহণ নকৰে 2011 চনলৈকে যিখিনি কথা আলোচনা হৈছিল দাবী ডুবালৈ সেই সম্পৰ্কত দুয়োখন চৰকাৰৰ মন্ত্ৰী পৰ্যায়ৰ কমিটি হৈছিল মন্ত্ৰী পৰ্যায়ৰ কমিটিয়ে প্ৰতিবেদন দিলে দুয়োখন চৰকাৰৰ মন্ত্ৰী পৰ্যায়ৰ কমিটিৰ আদান প্ৰদান হ'ল আৰু তাৰপিছত তেওঁলোকে 12টা তেওঁলোকে বিবাদমান স্থান তেওঁলোকে নিৰ্ধাৰণ কৰিলে 12টাটো আৰু 13টা নহয় তেওঁলোকে সিদ্ধান্ত লৈছে দুয়োখন চৰকাৰে আৰু সেই 12টা স্থানৰ ভিতৰত 6টা স্থান অসম আৰু মেঘালয় চৰকাৰে ঐক্যমতত উপনীত হ'ব বুলি আমাক জনাইছে আৰু এই 6টা স্থান সম্পৰ্কত আমাৰ মতামত বিচাৰোঁতে আমি কৈছিলোঁ যে আমি ঠাইবোৰ চাব লাগিব ৰাইজৰ মতামত ল'ব লাগিব স্থান চাই ৰাইজৰ মতামত লৈহে আমি আমাৰ মতৰ কথাখিনি ক'ব পাৰিম আৰু সেই লক্ষ্য আগত ৰাখি আজি আমি আহিছিলোঁ আৰু অসম চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী তেতিয়া আমাক জনাইছিল যে সময় আছে কাৰণ চৰকাৰে দুয়োখন চৰকাৰে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰতিবেদন পঠিয়াব তাৰপিছত দুয়োখন চৰকাৰলৈ প্ৰতিবেদন ঘূৰাই পঠিয়াব বিধানসভাত পাছ কৰিব সেই সময়লৈকে সময় আছে ৰাইজৰ যদি কিবা ক'বলগীয়া থাকে ক'ব পাৰিব সেই কথা বিবেচনা কৰা হ'ব আৰু সেইকাৰণে আজি আমি সীমাত আমি আহিছিলোঁ গোটেইকেইটা সংগঠনে কেইটামান ঠাই আমি চাই গ'লোঁ আৰু চাই গৈ আৰু কেইটামান ঠাই চাবলৈ আছে গতিকে চোৱাৰ পিছত আমি গোটেইকেইটা সংগঠন বহিম কথা পতা পাতি আমাৰ মতামতটো আমি আমাৰ চৰকাৰক আমি জনাম অসম মেঘালয় সীমা যি বিবাদ অসম চৰকাৰ আৰু মেঘালয় চৰকাৰে দুই ৰাজ্যই যৌথভাৱে এটা বুজাবুজিত এমিকেবল চলিউশ্যনৰ কাৰণে আগবাঢ়িছে আৰু এইটো আমি নিখিল বড়ো ছাত্ৰ সন্থা সদৌ অসম ছাত্ৰ সন্থা গোৰ্খা ছাত্ৰ সন্থা ৰাভা ছাত্ৰ সন্থা আৰু গাৰো ছাত্ৰ সন্থাই আমি আদৰণি জনাইছোঁ আৰু সেই বিষয়টো নিষ্পত্তি হ'ব লাগে আৰু যিহেতু সীমা সমস্যা এটা চেণ্টিমেণ্টেল আৰু এটা ইম'চনেল মেটাৰ ইয়াত ছ'চিয়েল এটাচমেণ্টৰ কথা আছে সকলো বিষয়বিলাক যাতে সুকলমে নিষ্পত্তি হয় কোনো ইয়াত যাতে হাই কাজিয়া নহয় কোনো যাতে ইয়াত হিংসা নহয় কাৰো মানে ধন সম্পত্তি বা জীৱন ক্ষয়ক্ষতি নহয় তো তেনেকুৱা এটা এমিকেবল পৰিৱেশত সীমা সমস্যা সমাধান হোৱাটো আমি আগ্ৰহেৰে আমি বাট চাই আছোঁ আৰু এই কথাটোলৈ যেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক আলোচনাৰ কাৰণে মাতিলে তো সীমামূৰীয়া যিবিলাক 6টা অঞ্চল বিবাদমান য'ত সমাধানৰ সূত্ৰ ওলাইছে সেই সমাধানৰ সূত্ৰ ওলোৱা হাহিম ছেক্টৰৰ আৰু এই বকো সমষ্টিৰ অধীনত সেই অঞ্চলবিলাক আমি আজি ঘূৰিলোঁ আমি ৰাইজৰ পৰা কিছু কথা শুনিলোঁ আৰু কিছু চৰজমিন তদন্ত যিহেতু আমি মানে নিজেই চাম বুলি আমি কৈছিলোঁ চৰকাৰে আমাক সেইখিনি অনুমতি দিছিল আৰু ইয়াত অসমে কিমান পাব মেঘালয়ে কিমান পাব সেই মেটাটোলৈ বিভিন্ন সংবাদ মাধ্যমত ৰাইজৰ মাজত ছ'চিয়েল মিডিয়াত আলাপ আলোচনা হৈ আছে তো ইয়াত পোৱা নোপোৱাটো পিছত হ'ব কিন্তু আগতে আমি এইটো ঠিক কৰি ল'ব লাগিব যে ৰাইজৰ মতামতটো নেকি
বা এই অঞ্চলৰ মানে উন্নয়নমূলক কাম কাজ কিমান আগবাঢ়িছে, আৰু আন্তঃগাঁথনি কিমান আগবাঢ়িছে, আৰু ইয়াত ৰাইজে কিমান মানে কষ্টৰে জীৱন নিৰ্বাহ কৰি আছে, সেই গোটেই বিষয়টো লৈ আমি আজি লক্ষ্য কৰিলোঁ, আমি চালোঁ, আৰু যিখিনি আমি তথ্য সংগ্ৰহ কৰিছোঁ, যিখিনি তথ্য আমি পাইছোঁ, আগন্তুক দিনত আমি একেলগে পাঁচটা সংগঠনে আলোচনা কৰি পেলাই ৰাইজৰ তথ্য, আমি নিজে চোৱা তথ্য, আৰু এই বাউণ্ডাৰী সীমামূৰীয়া অঞ্চলৰ যিখিনি সমস্যা, আজি এই সমস্যা ওলাইছে, অহাকালি আকৌ নতুন সমস্যা ওলাব, এডভাৰ্ছ পজিশ্যনৰ কথা কোৱা হৈছে, তো যি অঞ্চলত 1-2 কিলোমিটাৰ ভিতৰত সীমাটো আছিল, এতিয়া এডভাৰ্ছ পজিশ্যনত লৈহে আলোচনা মানে বিলোচনা চলি আছে, সেই কথাবিলাক মীমাংসা হ'ব লাগিব। তো তাৰ কাৰণে আমি আজি চালোঁ, আৰু আগন্তুক দিনত আমি আমাৰ মতামত আমি দাঙি ধৰিব পাৰিম, আৰু দুই চৰকাৰে কাৰো ক্ষয় ক্ষতি নোহোৱাকৈ আৰু ভুল বুজাবুজি নোহোৱাকৈ এটা এমিকেবল চলিউশ্যনৰ কাৰণে আগবাঢ়িব, এইটো আমি দৃঢ় বিশ্বাসী আৰু আশাবাদী। থেংক ইউ। আলোচনা মৰ্মে সদৌ অসম ছাত্ৰ সন্থা, নিখিল বড়ো ছাত্ৰ সন্থা, নিখিল ৰাভা ছাত্ৰ সন্থা, লগতে গোৰ্খা ছাত্ৰ সন্থা, আমি আটায়ে আৰু গাৰো ছাত্ৰ সন্থা, আমি একেলগে আজি বকো সমষ্টিৰ অন্তৰ্গত হাহিমৰ আঠিয়াবাৰী আৰু আমাগাঁও সৌহুৱা পাৰা এৰিয়াৰ এই যিখিনি ডিছপুটেড এৰিয়া, এইখিনি প্ৰশাসনৰ সহায়ত আমি ইতিমধ্যে পৰিদৰ্শন কৰিলোঁ, গাঁও কেইবাখনৰো মানুহৰ লগত আমি মত বিনিময় কৰিলোঁ, আৰু এই গোটেই সন্দৰ্ভত আমি আটাইকেইটা সংগঠনে ইয়াৰ পিছত আলাপ আলোচনা কৰি ইয়াৰ ওপৰত আমি ব্যাখ্যা আগবঢ়াব পাৰিম। কাৰণ যিখিনি মাটি ইতিমধ্যে মেঘালয়ক এৰি দিয়া হৈছে, আমাৰ কনষ্টিটিউচনেল বাউণ্ডাৰী সেইসমূহ অঞ্চললৈকে আছিল, কাৰণ আঠিয়াবাৰী অঞ্চলৰ প্ৰায় 1.5 কিলোমিটাৰ আগলৈকে অসমৰে বাউণ্ডাৰী আছিল, কিন্তু ইতিমধ্যে তেওঁলোকে যিহেতু তেওঁলোকৰ দখলত আছে এই মাটিবোৰ 2011 চনৰ পৰা, গতিকে সেই ভিত্তিত আচলতে অসম চৰকাৰে সেই মাটিখিনি তেওঁলোকক এৰি দিছিল বা এৰি দিয়াৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা আমাক জনাইছে। সেইকাৰণে আমি সেই যি অঞ্চলৰ মানুহে ইয়াত বিশেষকৈ গাৰো জনগোষ্ঠী বসতিপৰণ প্ৰধান অঞ্চলে বেছি আছে, আৰু দুখনমান গাঁও ৰাভা জনগোষ্ঠী থকা গাঁও আছে আৰু গোৰ্খা জনগোষ্ঠীৰ গাঁও আছে, সেই সকলো গাঁও অসমৰ সৈতে সংলগ্ন হ'ব বুলি ইতিমধ্যে জনাইছে, আৰু গাৰো জনগোষ্ঠীৰ যিখিনি মানুহে তেওঁলোকে মেঘালয়ৰ লগত থাকিম বুলি কৈছে, সেই গাঁওখিনি মেঘালয়ক এৰি দিব বুলি ইতিমধ্যে অসম চৰকাৰ আৰু মেঘালয় চৰকাৰে হোৱা আলোচনাত তেওঁলোকে সিদ্ধান্ত গ্ৰহণৰ কথা আমাক জনাইছিল। গতিকে আমি গাঁওসমূহৰ মানুহৰ লগত কথা পাতিলোঁ, তাতো এতিয়াও দুটা ভিউ হৈ আছে, কিছুমানে হয়তো অসমৰ মাটিতে থাকিব খোজে আৰু এছামে হয়তো মেঘালয়ৰ লগত থাকিবৰ কাৰণেও তেওঁলোকে ইচ্ছা প্ৰকাশ কৰিছে। গতিকে এই গোটেই বিষয়টো আমি আমাৰ মাজতো আলোচনা কথা আছে, আৰু আমি গাৰো ছাত্ৰ সন্থা আৰু আন আমাৰ সংগঠনকেইটাৰ লগত কথা বতৰা পাতি ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি ব্যাখ্যা আগবঢ়াব পাৰিম।